সকলোকে মাঘৰ প্ৰথমটো দিনত এই মেজিৰ তলৰ পৰাই মই শুভেচ্ছা জনাইছো আৰু এই মুহূৰ্তত মই উপস্থিত আছো জাতিপতিয়া অঞ্চলত আৰু মোৰ সহযোগীয়ে কিছু মেজিৰ কাষৰ দৃশ্যাংশ দেখুৱাব মই এই মুহূৰ্তত নুমলীগড়ৰ পৰিৱেশ কিছু দেখুৱাইছো যিহেতু আজি মাঘৰ প্ৰথমটো দিন আৰু এই যি মেজি যি তেওঁলোকে মেজিৰ কাম সমাপন কৰি এনেদৰে মেজিৰ কাষত তেওঁলোকে সেৱা জনাই তথা জ্যেষ্ঠজনক কনিষ্ঠজনে সেৱা জনাই তেওঁলোকে চাহ জলপান গ্ৰহণ কৰি কেনেদৰে তেওঁলোকে উৎফুল্লিত হৈ পৰিছে মেজিৰ কাষত যিহেতু মই এটা কথা উল্লেখ কৰিব লাগিব যিহেতু এই যে জাতিপতীয়া অঞ্চল আছে জাতিপতীয়া অঞ্চলৰ তিনিখন গাঁৱৰ ৰাইজে একত্ৰিত হৈ এনেদৰে তেওঁলোকে এই যি মাঘৰ বিহু যি ভোগালী বিহু তেওঁলোকে এনেদৰে পালন কৰিছে বুলি ক'ব লাগিব কাৰণ যিহেতু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেওঁলোকে একত্ৰিত হৈ এনেদৰে যি ভোগালী বিহু তেওঁলোকে পালন কৰিছে বুলি ক'ব লাগিব ভোগালী বিহু আৰু যিহেতু ইয়াতে বিভিন্ন সম্প্ৰদায়ৰ লোক আছে এই মুহূৰ্তত তেওঁলোকে মেজিৰ কাষতে এনেদৰে যি ঝুমুৰ তেওঁলোকে নচা পৰিলক্ষিত হৈছে যিহেতু এই অঞ্চলটিত গোৰ্খা সম্প্ৰদায় তথা আদিবাসী তথা বিভিন্ন সম্প্ৰদায়ৰ এনেদৰে লোকসকলে তেওঁলোকে এনেদৰে ঝুমুৰ নাচি মতলীয়া হৈ পৰিছে বুলি ক'ব লাগিব এক প্ৰকাৰ যিহেতু আজি মাঘৰ প্ৰথমটো দিন আৰু মই এগৰাকী মহিলাৰ কাষলৈ যাবলৈ চেষ্টা কৰিম আজি যিহেতু মাঘৰ প্ৰথমটো দিন প্ৰথমটো দিনত তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম আমি কালি এসপ্ত মেজি জ্বলোৱা হ'ল ৰাতিপুৱা নিজৰ পৰম্পৰা ৰক্ষা কৰিবলৈ ডাঙৰসকলক সৰুসকলে সেৱা জনাই আমি এতিয়া জলপান খাই পৰম্পৰা নিয়ম কৰি এয়া এতিয়া পালন কৰিছো বিহু আচাৰি লাষ্টত মাৰিছো আৰু জাতি বৰ্ণ নিৰ্বিশেষে আমাৰ ধৰ্ম সকলো জাতি মিলি পৰিলক্ষিত হৈছে যে এনেদৰে তেওঁলোকে ঝুমুৰত পতলীয়া হৈ পৰা পৰিলক্ষিত হৈছে যিহেতু মাঘৰ প্ৰথমটো দিন আৰু এই মেজিৰ তলতেই তেওঁলোকে এনেদৰে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে মই পোনপটীয়াকৈ দা নিউজ প্লাছৰ দৰ্শকক যি নুমলীগড়ৰ যি জাতিপতীয়া অঞ্চল আছে এই বৃহৎ অঞ্চলটিৰ পৰা এই মুহূৰ্তত দা নিউজ প্লাছৰ দৰ্শকক কিছু পৰিৱেশ দেখুৱাই আছো জাতিপতীয়াৰ এশ ফুট উচ্চতাৰ যি মেজি তেওঁলোকে নিৰ্মাণ কৰি উলিয়াইছিলে এই মেজিৰ তলতেই তেওঁলোকে এনেদৰে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে যিহেতু অসমীয়াৰ এক যি পৰম্পৰা আছে তেওঁলোকে পৰম্পৰা ধৰি ৰাখিবলৈ তেওঁলোকে প্ৰয়াস কৰিছে বুলি ক'ব লাগিব মই সামগ্ৰিক পৰিৱেশটো মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ।